হাই বন্ধুসকল আপোনালোকক আমাৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ আহি গ'ল চৰকাৰী কোম্পানীৰ চিম আপোনালোকে এশ আঠ টকাত দুমাহৰ ভেলিডিটি লাভ কৰিব টু জি বি পাৰ ডেকে আৰু বন্ধুসকল আপোনালোকে সকলোৱে জানে যে জিঅ' হওক এয়াৰটেল হওক ৰিচাৰ্জ বঢ়াই দিছে আৰু কিমান দাম আছিলে আগতে আৰু এতিয়া কিমান দাম হ'ল মই আপোনালোকক দেখাই আছোঁ ৰিচাৰ্জৰ দামসমূহ আৰু আপোনালোকে ভালদৰে জানে জিঅ' আৰু এয়াৰটেল চিম বহুত ইউজাৰ আছে মানে জিঅ' আৰু এয়াৰটেল চিম বহুতে ব্যৱহাৰ কৰে সেইকাৰণে জিঅ' আৰু এয়াৰটেল চিমৰ ৰিচাৰ্জটো বঢ়াই দিয়া হ'ল আৰু এতিয়া বহুত মানুহ বিপদত পৰিছে বন্ধুসকল ৰিচাৰ্জৰ কাৰণে সেয়া দেখিছে বন্ধুসকল প্ৰথমত জিঅ' ৰিচাৰ্জ আছিলে ওৱান ফিফটি ফাইভ অৰ্থাৎ এশ পঁচপন্ন টকা টু জিবি ডে' নেট আছিলে আৰু আঠাইছ দিনৰ কাৰণে আছিলে যিটো এতিয়া এশ ঊনান্নব্বৈ টকা হ'ল ওৱান এইট্টি নাইন হ'ল আৰু আগতে যিটো দুশ ন টকা আছিলে এতিয়া দুশ ঊনপঞ্চাছ টকা হ'ল তিনিশ নিৰান্নব্বৈ টো চাৰিশ ঊনপঞ্চাছ হ'ল ছশ চৌষষ্ঠিটো সাতশ নিৰান্নব্বৈ হ'ল আৰু পোন্ধৰশ ঊনষাঠিটো ওঠৰশ নিৰান্নব্বৈ টকা হ'ল ঊনত্ৰিছশ নিৰান্নব্বৈ টকাটো পঁয়ত্ৰিছখন নিৰানব্বৈ হ'ল দেখিছে আপোনালোকে কিমান দাম বাঢ়িছে এনেকৈ এয়াৰটেলৰ বাঢ়িছে এনেকৈ এয়াৰটেল চিমৰো ৰিচাৰ্জৰ দাম বাঢ়িছে দেখিছে আপোনালোকে সাতশ ঊনৈছ টকাটো যিটো চৌৰাশী দিনৰ কাৰণে আছিলে ভেলিডিটি আঠশ ঊনষাঠি টকা হ'ল আঠশ ঊনচল্লিছ টকাটো যিটো চৌৰাশী দিনৰ কাৰণে আছিলে নশ ঊনাশী টকা হ'ল চাৰিশ পঁচপন্ন টকাটো পাঁচশ ন টকা হ'ল এশ ঊনাশী টকাটো এশ নিৰান্নব্বৈ টকা হ'ল সোতৰশ নিৰান্নব্বৈ টকাটো যিটো এবছৰৰ কাৰণে আছিলে ঊনৈছশ নিৰান্নব্বৈ টকা হওক দেখিছে আপোনালোকে কিমান ৰিচাৰ্জৰ দাম বাঢ়ি গ'ল ইয়াৰ কাৰণে বন্ধুসকল এতিয়া নতুনকৈ চিম ওলালে যিটো আগত আছিলে কিন্তু মাজতে নাইকিয়া হৈ গ'ল নাইকিয়া হৈ গৈছিলে বন্ধুসকল যিটো বি এছ এন এল চিম বি এছ এন এল চিমৰ ৰিচাৰ্জ তেনে সস্তা বন্ধুসকল এশ আঠ টকাত আপোনালোকে ষাঠিদিন চলাব পাৰিব ষাঠি দিন ইয়াৰ ভেলিডিটি থাকিব ওৱান জিবি কে পাৰ ডে' পাব আপোনালোকে টু জিবা পাব কিছুমানত বন্ধুসকল ৰিচাৰ্জ লৈ বেলেগ বেলেগ আছে কিন্তু ৰিচাৰ্জবোৰ তেনে সস্তা বন্ধুসকল এইটো ৰিচাৰ্জত মাত্ৰ বি এছ এন এলেহে দিব পাৰে সেইটো গ্ৰান্টি হাণ্ড্ৰেড পাৰ্চেণ্ট কোনো জিঅ' এয়াৰটেল কোম্পানীয়ে দিব নোৱাৰে তাৰ কাৰণে আপোনালোকে যদি ইচ্ছা কৰে ৰিচাৰ্জ যদি দাম বাঢ়ি গৈছে আপোনালোকে ইচ্ছা কৰিলে কনভাৰ্ট কৰিব পাৰে বি এছ এন এললৈ আপোনালোকৰ নাম্বাৰটো বি এছ এন এললৈ কনভাৰ্ট কৰিব পাৰে আৰু আপোনালোকে চাই ল'ব বি এছ এন এলৰ ৰিচাৰ্জবোৰ মই আপোনালোকক দেখুৱাইছোঁ কিমান হ'ব আৰু বহুতে বহুত ইউজাৰ এতিয়া হৈ গ'ল বন্ধুসকল বি এছ এন এলৰ যিহেতু বি এছ এন এলে আকৌ প্ৰথমৰ পৰা নতুনকৈ লাঞ্চ কৰিলে যিহেতু ৰিচাৰ্জখিনি কমাই দিলে হেখানে বহুত মানে আকর্ষিত হল যে বিএসএনএল প্রতিবন্ধু অল বিএসএনএল সবে এটা উলিয়াই এন বিএসএনএল ফাইভ জি হয় আৰু আর রিচার্জ কম আপনাদের ইচ্ছা করলে নতুন সিমও লোক পে বিএসএনএল বা পুৰণা সিমও আপনাদের কনভার্ট করে লোক পাৰে আপনাদের জিও হোক বা এয়ারটেল হোক সেই নম্বরটা বিএসএনএল বিএসএনএল আপনাদের কনভার্ট করেন একে আপনাদের কনভার্ট করে আর মানে ইয়ার রিচার্জখ দেখাই দেখায় আসএনএল কি কম রিচার্জ এইখানে চাই লোক এন বিএসএনএল রিচার্জ প্লেন দেখিছে আপোনালোকে ইয়াত কিমান কম আছে চাব সেইটো এশ সাতান্নব্বৈ টকাত দেখিছে আপোনালোকে টু জি বি ডে' পাৰ ডে' টু জিবি কে দিব সত্তৰ দিন ভেলিডিটি দেখিছে আপোনালোকে তেওঁলোকে ফুল ইনফ'ৰ চাব পাৰে বাকীখিনি এনেকৈ মই লিংকটো আপোনালোকক দি দি দিম বোলো অকণ ডিছক্ৰিপশ্যনত আপোনালোকে ফুল ইনফ' মানে অল ডিটেইলছ আপোনালোকে চাই ল'ব এশ আঠ টকাত ওৱান জিবি কে পাৰ ডে' ষাঠিদিন দিছে দেখিছে এশ সাত টকাত মাত্ৰ ষাঠিদিন দিছে ওৱান জিবে মানে ষাঠি জি বি নেট দেখিছে আপনাদের বাকিখি আনলিমিটেড হব এম এসএমএস থাকি কল আপনাদের পড়ি এশ উনচল্লিশ টাকা ওয়ান পয়েন্ট ফাইভ জি দে আঠাইশ দিনের কারণে দিছে এশ উনচল্লিশ টাকাত মাত্র ওয়ান পয়েন্ট ফাইভ জি ফাইভ জি বিকে দিছে আঠাইশ দিন ভেলে বাকিখানি আনলিমিটেড থাকবে বন্ধুগুলো মেছেজ হওক বা আপোনালোকে টপ আপ হওক সেইখিনি আনলিমিটেড থাকিব ইয়াৰ পিছত দেখিলে আপোনালোকে পোন্ধৰশ পোন্ধৰ টকা যিটো তিনিশ পয়ষষ্ঠি দিনৰ কাৰণে তাত এবছৰৰ কাৰণে মাত্ৰ পোন্ধৰশ পোন্ধৰ পোন্ধৰশ পোন্ধৰ টকা টু জিবিকৈ দিব দিনটোত মানে ডে' টু জিবিকৈ নেট দিব পোন্ধৰশ পোন্ধৰ টকাত বাকীখিনি আপোনালোকে এনেকৈ চাই ল'ব মই ডিছক্ৰিপশ্যনত লিংকটো দি থ'ম সাতশ সাতান্নব্বৈ টকাত তিনিশ দিন তিনিশ দিন দিছে বন্ধুসকল যিহেতু টু জিবিকৈ থাকিব দেখিছে আপোনালোকে সাতশ সাতান্নব্বৈ টকাত তিনিশ দিনৰ কাৰণে দিছে টু জি বিয়া পাৰ ডে' থাকিব নেট বাকীখিনি আনলিমিটেড থাকিব ইয়াত এশ আঠান্নব্বৈ টকাত টু জি বি ডে' দিছে চল্লিছ দিনৰ কাৰণে ভেলিটি থাকিব এইখিনি আপোনালোকে দেখিছে বি এছ এন এলৰ ৰিচাৰ্জ হয় ৰিচাৰ্জৰ পিক আপোনালোকে দেখিলে এইখিনি মই ডিছক্ৰিপশ্যনৰ লিংকটো দি ল'ম আপোনালোকে বাকী বাকীখিনি ভালকৈ চাই ল'ব মই আপোনালোকক ৰিচাৰ্জ দাম বঢ়াৰ কাৰণে দেখুৱাই দিছোঁ বন্ধুসকল যদি আপোনালোকে আগত গম পায় বা বহুতে বি এছ এন এল চিম চলাই আছে সেইসকলে নিশ্চয় গম পায় ইয়াৰ কাৰণে কোনো ৰিয়েকশ্যন দিব নালাগে বন্ধুসকল আপোনালোকে জানে আপোনালোকৰ সুবিধাৰ কাৰণে দেখুৱাই দিছোঁ বা বা মোৰ ক্ষেত্ৰতো মই কওঁ ক্ষেত্রে মন্দুক যিহেতু ৰিচাৰ্জ বহুত দাম সেইকাৰণে বি এছ এন এল যত চলে খালি ফার্স্টতে চাই লব লাগিব যে যিটো এৰিয়াত আপোনালোক থাকে বা যিটো এৰিয়াত আপোনালোকৰ চিমটো আপোনালোকে বি এছ এন এল ল'ম বুলি ভাবিছে বা কনভাৰ্ট কৰোঁ বুলি ভাবে তাত আপোনালোকে নেটটো চেক কৰি ল'ব আগত কেনেকৈ নেট চেক কৰিব লাগে মই ইয়াৰ পৰৱৰ্তী ভিডিঅ'টোত আপোনালোকক দেখুৱাই দিম বি এছ এলৰ নেট পাবলৈ নাপায় আপোনালোকৰ এৰিয়াত সেইটো চাই ল'ব চেক কৰি যদি বি এছ এন চিমৰ নেটৱৰ্ক পায় তেতিয়াহে আপোনালোকে এইটো কৰিব নহ'লে উপায় নাই আপোনালোকে যদি বি এছ এন এলৰ কনভাৰ্ট কৰি লৈ নেট নাপাবও পাৰে তেতিয়া আপোনালোকে সেইকাৰণে এৰিয়াটো চাই ল'ব আৰু বন্ধুসকল ভিডিঅ'টো আগলৈ শ্বেয়াৰ কৰিব যাতে সকলোৰে সুবিধা হয় আৰু এতিয়া এয়াৰটেল জিঅ' ৰিচাৰ্জ বঢ়াই দিছে শুনা মতে আৰু বাঢ়িব বন্ধুসকল সেইকাৰণে আপোনালোকে যদি পাৰে আপোনালোকৰ এৰিয়াত বি এছ এন এলৰ ছিষ্টেম আছে বা নেটটো ভাল পায় আপোনালোকে বি এছ এন ল কৰি লওক দেখিলে আপোনালোকে ৰিচাৰ্জবিলাক কিমান সস্তা সেইকাৰণে মই বন্ধুসকল ভিডিঅ'টোত জনাই দিলোঁ আপোনালোকক গতিকে ভিডিঅ'টো ইমানেই আছিলে বন্ধুসকল মই ডিছক্ৰিপশ্যনৰ লিংকটো দি থ'ম বন্ধুসকল আপোনালোকে চাই ল'ব কোনটো বি এছ এন এলৰ কোনটো প্লেনৰ কিমান দাম আছে আপোনালোকে চাই ল'ব বাকীখিনি ভিডিঅ'টো লাইক কৰিব কিবা সুধিবলগীয়া থাকিলে নিশ্চয় কমেণ্ট কৰি জনাব মই এইটোকে ক'ম বন্ধুসকল ভিডিঅ'টো খালী শ্বেয়াৰ কৰিব যাতে সকলোৱে গম পায় ভিডিঅ'টো লাইক কৰিব আৰু এনেকুৱা ধৰণৰ দৈনন্দিন খা খবৰসমূহ আমাৰ চেনেলৰ জৰিয়তে দি থকা হয় বন্ধুসকল তাৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ